কুকুর আপোনাৰ কিমান প্ৰিয়, কিমান প্ৰিয় হলে সুনেৰে সজাব পাৰিব আপোনাৰ প্ৰিয় কুকুৰটো। ৰাজধানী চহৰত কুকুৰৰ মূৰ্তি উন্মোচন কৰিলে তুৰ্কমেনিস্তানৰ প্ৰেছিডেণ্টগৰাকীয়ে। নিজৰ প্ৰিয় কুকুৰটো সদায় দেখাৰ আশাৰে তুৰ্কমেনিস্তানৰ ৰাজধানীৰ মাছমজিয়াতে নিৰ্মাণ কৰি ৰাখিলে কুকুৰটোৰ প্ৰতিমূৰ্তি। প্ৰায় 24 কেৰেট সোণেৰে ব্যৱহাৰ কৰি বনোৱা হ'ল মূৰ্তিটো। মূৰ্তিটোৱে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰি তুলিছে। ইণ্টাৰনেশ্যনেল ডেস্ক, ঈশান নিউজ।